নমস্কার সকলোকে, পুনৰ এবাৰ স্বাগতম জনাইছো ডিজিটেল ফেক্টৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছো চীন দেশৰ 10গৰাকী আটাইতকৈ ধুনীয়া মহিলাৰ বিষয়ে। আৰু এই 10গৰাকী ধুনীয়া মহিলাৰ ভিতৰত কাৰ কাৰ নাম আছে সকলোখিনি এই ভিডিঅ'টোতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ সম্পূৰ্ণৰূপে চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় এটা লাইক কৰি উৎসাহিত কৰিব, আৰু চেনেলটোত নতুনকৈ সোমালে ছাবস্ক্ৰাইব কৰি ৰাখিব, কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে এই চেনেলটোৰ জৰিয়তে সদায় চাই থাকিব পাৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নাম্বাৰ টেনত আছে লিউ ইফে। শীৰ্ষ 10 আটাইতকৈ ধুনীয়া চীনা মহিলাৰ লিষ্টত নাম্বাৰ 10ত আছে লিউ ইফে। লিউ ইফেৰ জন্ম চীন দেশত 1987 চনৰ 25 আগষ্টত হৈছিল। তাইৰ প্ৰকৃত নাম আছিল লিউ জিমেজি। তেওঁ চীনা চলচ্চিত্ৰ উদ্যোগৰ একমাত্ৰ অভিনেত্ৰী, আৰু তেওঁ এগৰাকী গায়িকা আৰু এগৰাকী মডেল। নাম্বাৰ নাইনত আছে চি লিংলিন। শীৰ্ষ 10 আটাইতকৈ ধুনীয়া চীনা মহিলাৰ লিষ্টত নাম্বাৰ 9ত আছে চি লিংলিন। এই মহিলাগৰাকী এগৰাকী বহু প্ৰতিভাশালী মহিলা। তেওঁ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী, মডেল আৰু ভাষ্যকাৰো। তেওঁৰ জন্ম 1974 চনৰ 29 নৱেম্বৰত হৈছিল। তেওঁৰ জন্ম স্থান আছিলে টাইৱান। তেওঁ চীনৰ এগৰাকী জনপ্ৰিয় ভাষ্যকাৰ, কিয়নো তেওঁ 2006 চনত মুখপাত্ৰ হিচাপে চীনৰ এয়াৰলাইনছৰ বাবে কাম কৰিছিল, আৰু 2002 চনত হংকঙত কেইবাটাও বিজ্ঞাপন কৰি মডেলিং কেৰিয়াৰ আৰম্ভ কৰিছিল। নাম্বাৰ এইটত আছে গাও ইয়ান ইয়ান। শীৰ্ষ 10 আটাইতকৈ ধুনীয়া চীনা মহিলাৰ লিষ্টত নাম্বাৰ 8ত আছে গাও ইয়ান ইয়ান। তেওঁ এগৰাকী অভিনেত্ৰী আৰু চীনা মনোৰঞ্জন উদ্যোগৰ এগৰাকী জনপ্ৰিয় মডেল। তেওঁৰ জন্ম 1979 চনৰ 5 অক্টোবৰত হৈছিল। তেওঁৰ কেৰিয়াৰ 1996 চনত আৰম্ভ হৈছিল, আৰু প্ৰথমবাৰৰ বাবে 1997 চনত এখন চলচ্চিত্ৰত অভিনয় কৰিছিল, যাক স্পাইচি লাভ চুপ বুলিও কোৱা হৈছিল। নাম্বাৰ ছেভেনত আছে ফান উইং উইং। তেওঁ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী, প্ৰযোজক আৰু লগতে এগৰাকী পপ গায়িকাও। তেওঁ এগৰাকী অভিনেত্ৰী, প্ৰযোজক আৰু লগতে এগৰাকী পপ গায়িকা হোৱাৰ বাবে 3-4 বছৰৰ পৰা এই শীৰ্ষ তালিকাত স্থান লাভ কৰি আহিছে। তাইৰ জন্ম 1981 চনৰ 16 ছেপ্টেম্বৰত হৈছিল। 1998 চনৰ পৰা 2019 চনলৈ দূৰদৰ্শনত সম্প্ৰচাৰিত হোৱা মাই ফেয়াৰ প্ৰিন্সেছ নামৰ ধাৰাবাহিকখনৰ বাবে তেওঁৰ খ্যাতিৰ বেছিভাগ লাভ কৰিছে। নাম্বাৰ ছিক্সত আছে জাং জিনচৌ। শীৰ্ষ 10 আটাইতকৈ ধুনীয়া চীনা মহিলাৰ লিষ্টত নাম্বাৰ 6ত আছে জাং জিনচৌ। এই অভিনেত্ৰীগৰাকীৰ জন্ম 1980 চনৰ 2 ফেব্ৰুৱাৰীত হৈছিল। তাই বেইজিঙৰ বিখ্যাত চেণ্ট্ৰেল একাডেমি অফ ড্ৰামাৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। যদিও তেওঁ এই মুহূৰ্তত এক সৰল ভাল পৰিয়ালৰ পৰা আহিছিল, তথাপিও তেওঁ চীনা চলচ্চিত্ৰ উদ্যোগৰ সৰ্বাধিক উপাৰ্জন কৰা অভিনেত্ৰী। চিনেমাৰ পৃথিৱীত পিকক নামৰ তেওঁৰ চলচ্চিত্ৰখনে তেওঁক 2005 চনত চিলভাৰ বিয়েৰ বঁটা প্ৰদান কৰিছিল। নাম্বাৰ ফাইভত আছে জাও চুন। জাও চুন চীনৰ 4গৰাকী ডেন অভিনেত্ৰীৰ ভিতৰত এগৰাকী হিচাপে জনপ্ৰিয়। তেওঁৰ মনোৰঞ্জন জগতৰ সৈতে সম্পৰ্কিত প্ৰায় সকলো পুৰস্কাৰ লাভ কৰিছে, সেয়া হংকং চলচ্চিত্ৰ বঁটাই হওক বা চাংহাই বঁটাই হওক। 2020 চনত তেওঁ প্ৰথম চুজৌ ৰিভাৰ চলচ্চিত্ৰত তেওঁৰ চৰিত্ৰৰ বাবে প্ৰশংসিত হৈছিল, যাৰ পিছত তেওঁ ভালজাক, লিটিল চাইনিজ চিষ্টেম আৰু বহুতো চলচ্চিত্ৰৰ বাবে পুৰস্কাৰ লাভ কৰিছিল। এই জনপ্ৰিয় অভিনেত্ৰীগৰাকীৰ জন্ম 1974 চনৰ 18 অক্টোবৰত হৈছিল। নাম্বাৰ ফ'ৰত আছে জাও উই। এই অভিনেত্ৰীগৰাকীক ভিকি জাও বুলিও জনা যায়। তাইৰ জন্ম 1974 চনৰ 12 মাৰ্চত হৈছিল। তেওঁ এগৰাকী পৰিচালক, অভিনেত্ৰী আৰু এগৰাকী গায়িকাও। তেওঁ চীনৰ 4গৰাকী ডেন অভিনেত্ৰীৰ এগৰাকী। তাই অতি সহজে জনপ্ৰিয়তা অৰ্জন কৰিছিল। তেওঁ একেবাৰতে মাই ফেয়াৰ প্ৰিন্সেছ ধাৰাবাহিকত অভিনয় কৰাৰ পিছত গল্ডেন ঈগল বঁটাও লাভ কৰিছিল। নাম্বাৰ থ্ৰী
নাম্বার থ্রীত আছে জাং উকি। তেওঁ চীন চলচ্চিত্ৰ উদ্যোগৰ আটাইতকৈ ছেক্সি আৰু আটাইতকৈ আকৰ্ষণীয় অভিনেত্ৰী, যি 1986 চনৰ 8 আগষ্টত জন্মগ্ৰহণ কৰিছিল। তেওঁ চিজে 7 চলচ্চিত্ৰৰ সৈতে আত্মপ্ৰকাশ কৰিছিল, যিয়ে তেওঁক ৰাতিটোৰ ভিতৰতে পাই এগৰাকী ছুপাৰষ্টাৰ কৰি তুলিছিল। তেওঁ কেইবাখনো হিট চিনেমা, দ্য লংগেষ্ট নাইট ইন চাংহাই, চুলিন গাৰ্ল আদিকে ধৰি বহুতো ছবি কৰিছিল। নাম্বাৰ টুত আছে সু জিংলি। তেওঁ প্ৰথমতে বছৰটোত পৰিচালনা হিচাপে কৰ্মজীৱন আৰম্ভ কৰিছিল, যি 1997 চনত বেইজিং ফিল্ম একাডেমীৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰিছিল। তেওঁৰ জন্ম 1974 চনৰ 16 এপ্ৰিলত হৈছিল। তেওঁৰ দেশৰ বাহিৰত বিখ্যাত নহ'ব পাৰে, কিন্তু দেশত বহুতো জনপ্ৰিয় এগৰাকী অভিনেত্ৰী হিচাপে তেওঁৰ প্ৰথম বঁটা 2003 চনত স্পিং ছাবৱে বলছবিৰ পৰা লাভ কৰিছিল, আৰু তেওঁ চীনৰ এগৰাকী মহান লেখিকা হিচাপেও অধিক জনপ্ৰিয়। নাম্বাৰ ওৱানত আছে জাং জি। তেওঁ চীনৰ 4জন ডেন অভিনেত্ৰীৰ এগৰাকী, যি 1979 চনৰ 9 ফেব্ৰুৱাৰীত জন্মগ্ৰহণ কৰিছিল। তেওঁ 19 চনত দ্য ৰুড হোম বলছবিখনৰ সৈতে আত্মপ্ৰকাশ কৰিছিল, কিন্তু তেওঁ মনোনীত হৈছিল হিডেন ড্ৰেগন বলছবিখনৰ বাবে শ্ৰেষ্ঠ সহ অভিনেত্ৰীৰ বঁটা লাভ কৰিছিল। আৰু আজিৰ ভিডিঅ'টোত এই 10গৰাকী মহিলাৰ নাম আছিলে। এই 10গৰাকী মহিলাৰ বিষয়ে চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব। আৰু মই যিখিনি জনালোঁ এইখিনি অকল গুগলৰ জৰিয়তেই জনালোঁ, আৰু এইখিনি যদি কিবা আপোনালোকে ভুল পাইছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে।